ওয়ান নেশন ওয়ান ইলেকশন যেটো দেশৰ প্ৰধানমন্ত্ৰীয়ে পোষকতা কৰি আছে, এইটো ইমান সহজ এটা প্ৰক্ৰিয়া বুলি মই অনুভৱ নকৰোঁ। ইতিমধ্যে আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে প্ৰতিক্ৰিয়া দিছে। মই এটা আপোনালোকক উদাহৰণ দিব বিচাৰোঁ। ধৰক 2029 চনত এটা ইলেকশ্যন একেলগে পাৰ্লিয়ামেণ্ট আৰু একেলগে এছেম্বলি ইলেকশ্যন হ'ব ধৰি লওক। এতিয়া অসমত বিধানসভাৰ নিৰ্বাচন আছে 26 চনত। যদি 29 চনত এটা ইলেকশ্যন হয় তেতিয়া অসমৰ ক্ষেত্ৰত মডেলিটিটো কি হ'ব? 26 চনত হোৱা চৰকাৰখন যিদৰে নহওক 31 চনলৈকে আয়োগ থাকিব। গতিকে 29 চনত অসমৰ চৰকাৰখন ভাঙি দিব নেকি, নে 26 চনত যিখন চৰকাৰৰ আয়োগ শেষ হ'ব সেই চৰকাৰখনক 3 বছৰ এক্সপাণ্ড কৰিব নেকি? আপুনিতো আমি আগতে বুজি পাব লাগিব যে বৰ্তমান হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰৰ বয়স হৈছে 26লৈকে আৰু মোদী ডাঙৰীয়া সূত্ৰমতে 29ত অসমত আকৌ বিধানসভা হ'ব লাগিব, আকৌ লোকসভা হ'ব লাগিব। লোকসভা বাৰু আমাৰ মিলি যাব, কাৰণ 29ত আমাৰ পাৰ্লিয়ামেণ্টৰ টাৰ্মটো শেষ হ'ব। কিন্তু বিধানসভাখন এতিয়া 3 বছৰ এক্সপাণ্ড কৰিব, নে 26ত ইলেক্ট হোৱা এছেম্বলিখন 2 বছৰ আয়োগ থাকোঁতেই ভাঙি দিব? এইটো অত্যন্ত এটা জটিল প্ৰক্ৰিয়া, আৰু এই প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত মই এটা ৰাষ্ট্ৰীয় দলৰ ৰাজ্যিক সভাপতি হিচাপে চূড়ান্ত মতামত দিয়াত অসুবিধা আছে। কিন্তু মোৰ যিটো অনুমান কৰিছোঁ, ৰাষ্ট্ৰব্যাপী যিটো মুডটো মই দেখিছোঁ, এইটো কেবিনেট কমিটিয়ে এপ্ৰুভ কৰিব পাৰে, ৰিকমেণ্ড কৰিব পাৰে, কিন্তু পাৰ্লিয়ামেণ্ট ৰাজ্যসভাত আৰু লোকসভাত বা বিভিন্ন ৰাজ্যবিলাকৰ পৰা যিটো প্ৰস্তাৱ আহিব লাগিব সেই প্ৰস্তাৱবিলাক অহাৰ পাছতহে আচল বিতৰ্কটো আমি গম পাম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।